নমস্কাৰ বন্ধুবান্ধৱ সকল, আজি মই এই ভিডিঅ'টোত আপোনালোকৰ লগত শ্বেয়াৰ কৰিম দাঁতৰ বিষৰ কাৰণ আৰু দাঁতৰ বিষ দূৰ কৰাৰ একেবাৰে সহজ আৰু একেবাৰে উপকাৰী কেইটামান ঘৰুৱা উপায় শ্বেয়াৰ কৰিম। দাঁতৰ বিষ হোৱাৰ বিভিন্ন ধৰণৰ কাৰণ আছে। তাৰ ভিতৰত দাঁতৰ গুৰিবিলাক যদি দুৰ্বল হয় তেতিয়াও দাঁতৰ বিষ হয়। আমাৰ দাঁত পোকে খালে, শৰীৰত কেলছিয়ামৰ অভাৱ হ'লেও দাঁতৰ বিষ হোৱা দেখা যায়। দাঁতৰ বিষ দূৰ কৰিবলৈ আজি মই একেবাৰে সহজ আৰু একেবাৰে উপকাৰী কেইটামান ঘৰুৱা উপায় শ্বেয়াৰ কৰিম। সেই ঘৰুৱা উপায়কেইটা হ'ল, প্ৰথম ঘৰুৱা উপায়টো হ'ল বকুল গছৰ ছাল। বকুল গছৰ ছালৰ ৰসেৰে মুখ কুলকুলি কৰিলে দাঁতৰ বিষ ভাল হয়। ইয়াৰ উপৰিও যদি আপোনালোকে বকুল গছৰ ছাল পানীত উতলাই সেই পানীৰেও মুখ কুলকুলি কৰে তেতিয়াও দাঁতৰ বিষৰ পৰা আপোনালোকে বহু পৰিমাণেই উপশম পাব পাৰিব। দুই নম্বৰ ঘৰুৱা উপায়টো হৈছে লং। আপোনালোকে 4 বা 5টা লং পিহি লৈ সেই লঙৰ লগত নেমু ৰস মিহলি কৰি যদি সেই মিশ্ৰণটোৱে দাঁত ঘঁহে বা দাঁত মাজে তেতিয়াও দাঁতৰ বিষ নাইকিয়া হয়। ফাৰ্মেচীবিলাকতো লঙৰ এটা সৰু তেল পোৱা যায়। সেই লঙৰ তেলটো আনি যদিও আপোনালোকে দাঁতত মালিচ কৰে তেতিয়াও দাঁতৰ বিষৰ পৰা বহু পৰিমাণে আপোনালোকে উপশম পাব পাৰিব। 3 নম্বৰ ঘৰুৱা উপায়টো হৈছে মৰাণ আদা। মৰাণ আদা খুব জ্বলা হয়। এই মৰাণ আদা খুন্দি যদি দাঁতৰ বিষ হোৱা ঠাইত লগাই, নাইবা মৰাণ আদা যদি দাঁতৰ বিষ হোৱা ঠাইডোখৰত চুবাই থাকে কিছু সময় ধৰি, তেতিয়াও দাঁতৰ বিষ বহু পৰিমাণে দূৰ হ'ব। 4 নম্বৰ ঘৰুৱা উপায়টো হৈছে সৰিয়হৰ তেল, নেমু ৰস আৰু অলপমান নিমখ মিহলি কৰি যদি আপোনালোকে দাঁত মজাৰ সময়ত বা দাঁত মজাৰ আগতেই এই মিশ্ৰণটোৱে দাঁত ভালদৰে মাজি পেলাই পৰিষ্কাৰ কৰে তেতিয়াও দাঁতৰ পৰা বীজাণু নাশ হয় আৰু দাঁতৰ বিষৰ পৰাও বহু পৰিমাণে উপশম পাব পাৰিব। 5 নম্বৰ উপায়টো হ'ল ভীমকলৰ পাতৰ, অৰ্থাৎ ভীমকলৰ যি কলপাত, সেই কলপাতৰ মাজৰ যিডাল কেঁচা ঠাৰি, সেই ঠাৰিডাল জুইত অলপমান সেকি লৈ অলপমান সময়ৰ বাবে দাঁতৰ বিষ হোৱা ঠাইত কামুৰি ধৰি থাকিলে দাঁতৰ বিষৰ পৰা উপশম পাব পাৰি। এনেদৰে আপোনালোকে 1 সপ্তাহ বা 2 সপ্তাহ ব্যৱহাৰ কৰিলেই আপোনালোকে ভাল ৰিজাল্ট পাব পাৰিব। ইয়াৰ উপৰিও ভেদাইলতা গুটি পিহি লৈ সেই গুটিৰ মিশ্ৰণেৰে দাঁত মাজিলেও দাঁতৰ বিষ বহু পৰিমাণে কমি যায়। তাৰোপৰি জাতিবাঁহৰ যিডাল কোমলীয়া ঠাৰি বা কোমলীয়া এচাৰি বুলিও কয়, সেই কোমলীয়া ঠাৰিডাল জুইত অলপমান সেকি লেৰেলাই লৈ সেই ঠাৰিডাল যদি দাঁতত কামুৰি থাকে বা দাঁত বিষ হোৱা ঠাইত চুবাই থাকে তেতিয়াও দাঁতৰ বিষৰ পৰা বহু পৰিমাণে উপশম পাব পাৰিব। যিহেতু কেলছিয়ামৰ অভাৱত দাঁতৰ বিষ খুব বেছিকৈ হয়, সেয়েহে আপোনালোকে কেলছিয়ামযুক্ত খাদ্যবিলাক বেছিকৈ সেৱন কৰিব। যদি আপোনালোকৰ দাঁতৰ বিষ হৈ আছে বা দাঁতৰ বিষ কেতিয়াবা হয়, তেতিয়াহ'লে খুব বেছি মিঠাজাতীয় বস্তু, টানজাতীয় বস্তু, বেছি ঠাণ্ডাজাতীয় বস্তু নাখাব আৰু দাঁতত নলগাব। ঘৰুৱা উপায়বিলাকে অন্য মেডিচিনৰ তুলনাত ভাল হ'বলৈ অলপমান সময় লয়, সেয়েহে আপোনালোকে এই ঘৰুৱা উপায়কেইটা সপ্তাহত ডেইলি ব্যৱহাৰ কৰিব আৰু 2-3 সপ্তাহ ব্যৱহাৰ কৰিলে আপোনালোকে ভাল ৰিজাল্ট পাব পাৰিব। বন্ধু বান্ধৱীসকল, আজি ভিডিঅ'টোত আছিল ইমানেই। যদি আপোনালোকে আজি মোৰ ভিডিঅ'টো চাই অলপ হ'লেও উপকৃত হয় তেনেহ'লে মোৰ ভিডিঅ'টো এটা লাইক নিশ্চয় কৰিব আৰু মোৰ এই ভিডিঅ'টো আপোনালোকৰ বন্ধু আৰু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰিবলৈও নাপাহৰিব। আজি ভিডিঅ'টোত আছিল ইমানেই। পুনৰ লগ পাম মোৰ এটা নতুন ভিডিঅ'লৈ। তেতিয়ালৈ ধন্যবাদ।